নমস্কাৰ মই জানৱী মোৰ চেনেলত সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোকে ভালে আছে আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে আছোঁ ৰাতিপুৱা ভাত পানী খাই মেলি এতিয়া আছোঁ পাকঘৰত সকলো খোৱা হৈ গৈছে অকল মা মাতো ৰাতিপুৱা ভাত নাখায় মায়ে পূজা দি আছে মা আহিলে মাক অলপ চাব নিদিম আৰু ইফালে মই ভাত উঠাই দিছোঁ আৰু গাখীৰ পিনাকে ডিমাপুৰ যাম বুলি কৈছে যদি যায় ভাত খাই যাব অলপ অলপ ভাত খাই যাব নহ'লে ডিমাপুৰ গ'লে আহোঁতে টাইম লাগিব তাৰ কাৰণে ভাবিলোঁ অলপ সোনকালে ভাত উঠাই দিওঁ আৰু দেউতা আজি আনিছে আজি বেলেগ বস্তু আনিছে এটা বেলেগ বস্তু আজি বেলেগ বস্তু আনিছে ইলিচ মাছ শুকান ইলিচ ড্ৰাই ফিচ ড্ৰাই ইলিচ আজি এইটোৱে হ'ব আলু লগত বনাম বুলি কৈছে মায়ে ত' মই ভাত উঠাই দিছোঁ ইফালে আৰু এইফালে গাখীৰ গৰম হৈ গ'লে আলুখিনি বইল কৰিম তাৰপিছত আলুখিনি প্ৰথমতে বইল কৰিম কুকাৰত তাৰপিছত দালি বনাম আজি ৰাতিপুৱা তেওঁ অকল ভাত বনোৱা হৈছে কালিৰ মাংস চব্জি আছিলে আৰু আছিলে সৰু মাছেৰে যে মূলা বনাইছে কালিৰ মাংস চব্জি আছিলে আৰু সৰু মাছেৰে যে বনাইছিলে মূলা সেইখিনিও আছিলে তো মাক কৈছোঁ অলপ থৈ দিবৰ কাৰণে আৰু সৰু মাছৰ চব্জি মূলাৰে সেইটো বাঢ়ি হ'লে বহুত ভাল লাগে খায় আৰু হাঁহৰ মাংসও ভাল লাগে বাঢ়ি ত' সেইটোৱে খোৱা হৈছে ভাত অকল ভাত বনোৱা হৈছে আৰু এতিয়া ভাবিছোঁ সোনকালে ভাত বনাওঁতে ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো আজি আমাৰ ৰান্ধনি বেলেগ এক্লাছ কি বনাইছা দুপৰীয়া ভাত পানী খাই মেলি বাচন ধুই এতিয়া আজৰি হ'লোঁ আৰু মায়ে বনাইছিলে আলুৰে ইলিচ মাছ শুকান ইলিচ মাছ আৰু বনাইছে বন্ধাকবি বৰা আৰু দালি আৰু পিনাকৈ আহিছিলে ঘৰত পিনাকৈ আহি কণী অমলেট বনাই চব্জি খাম বুলি কৈছিলে সেয়ে বনালে বাৰু এতিয়া চবে শুই আছে ময়ো শুওঁ অলপ পিছত আকৌ লগ পাইছোঁ আপোনালোকৰ সেই দাইছ গুড ইভিনিং সকলোকে আজি পিনাকৈ দুপৰীয়া ডিমাপুৰ যাম বুলি কৈছিলি কিন্তু যোৱা হোৱা নাই কেঞ্চেল হৈছে কালি যাব পাৰে মানে অহাকালি যাব আৰু এতিয়া মই আছোঁ পাকঘৰত আমাৰ ওচৰতে পূজা আছে মা যাব তাৰ কাৰণে ভাবিলোঁ অলপ চাহ বনাই দিওঁ আৰু মই অলপ চাহ বনাই খাওঁ তাৰ লগতে বনাই লওঁ তাৰপিছত আপোনালোক খুৱাইছোঁ চাহ হৈ গৈছে মাৰ কাৰণে গাখীৰ চাহ বনাইছোঁ আৰু মই লাল চাহ বনাইছোঁ আজিকালি মই গাখীৰ চাহ সোৱাদক অলপ কমাই দিছোঁ মোৰ কাৰণে লং জালুক আদা তেজপাত এইবিলাকেৰে বনাইছিলোঁ সেইদায় সন্ধিয়া চাহ খাইবিলাক অলপ হ'ল দুপৰীয়া শুম বুলি ভাবিছিলোঁ কিন্তু নাই খোৱা তাৰ কাৰণে ভাবিলোঁ এতিয়া শুই লওঁ আৰু কৈছিলোঁ যে মায়ে পূজাত যাব বুলি মায়ে পূজাত নাই যোৱা দেউতাই কৈছে তো দেউতাই আনিলে প্ৰসাদ মোৰ কাৰণে আনিছে খিচিৰি প্ৰসাদ দেউতাই আনিলে আৰু অনাৰ লগে লগে গৰম গৰম আছিলে খাই দিলোঁ আৰু এতিয়া আছোঁ মই পাকঘৰত ৰাতিৰ কাৰণে ভাত বনাই আছোঁ দুপৰীয়া চব্জি গুটিখিনি আছে গৰম কৰিম আৰু বৰা আছে সেইখিনিও গৰম কৰিম কালি যিটামান নিৰামিষ হয় তাৰ কাৰণে একো নাই বনোৱা দাদা আৰু উপ পিনে ঘিলে ভাত খাম দেউতা আহিছে দেউতাকে বেছি চাই আছে মায়ে ইফালে ভাত উলিয়াই আছে সেই ৰাইচ ভাত পানী খাই মেলি আজৰি হ'লোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিক ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব অন্য এটা ভিডিঅ'টো আকৌ লগ পাম বাই বাই